খৰি আৰু চাওক চেঞ্জ হ'ল চাওক নতুন বছর আহি থাকা নতুন বছর শুভেচ্ছা থাকিল আর ভোগালী বিহুর বিলাকর পৰা বহুত বহুত ইন্টারেস্টিং ভিডিও চাব হয়ে গৈ আছে ফেসবুক চাই থাকো সেইকালে ভিডিও চাব আপনাদের কাট নকরব এটা ভেলা ঘর ভেলা ঘর না বুঝি আছে দেখো চাই থাকো তেজকল চাওয়া হোক মানে কাঠ মানে খড়িরে কাঠ খড়িরে মানে এটা ফেলা পুঁজি বনাইছে ফেজকল চাওয়া হোক ফেজকল এটা বস্তু দেখাবার চেষ্টা করছো ইয়া বিটা কাঠ আছে নাকি কাঠ আছে নাকি দাদা সোমবার কারণে নাকি দাদা এটা কাঠ নাকি আছে হয় মানে কাঠটো ফালি দিব লাগা আছে নাকি খড়ি আৰু চাওক ফেজকল চাওক আমি রাস্তাতে গৈ আছিলোঁ যেতিয়া নেকি দেখা পালোঁ এইটো মানে এনেকুৱা কৈ বনাই আমাৰ দৰং জিলাত বনাইছে দৰং জিলাত কোনোবা আপুনি দেখিছে নেকি বেলেগত বেলেগত দেখা নাই দেই কোন প্ৰথমৰ কাৰণে নেকি ফাৰ্ষ্টবাৰৰ কাৰণে আমি দেখা পাইছোঁ আমি দৰং জিলাত বহুতো ঘূৰিছোঁ যদিও মানে যদিও কৰিছে ক'ৰবাত বা বনাইছে এনেকুৱাকৈ আমি দেখা পোৱা নাই কিন্তু আজি দেখিছোঁ মানে এটা বহুত ধুনীয়া এটা মানে এইটো বস্তু মানে কি আপাৰ আসামত দেখা পায় নেকি আপাৰ আসামত দেখা পায় কিন্তু আমাৰ দৰং জিলাত দেখা পোৱা গৈছে কেনেকুৱা বনাইছে অলপ কৈ দিয়কচোন এনেকৈ মানে খৰি ফেলা হৈছে খৰি ফেলি কিনে দুই তিনিদিনমান শুকাই থৈ দিয়া হৈছে তাৰপিছত খুটাকেইটা বাঁহৰ ভুলকা বাঁহত দি পেলাই চিধা কৰা গৈছে জোখাটা কৰি পেলাই বেলেগত পালে ওখ হওক বুলি বনোৱা হৈছে আগতে ক'ৰবাত দেখিছে কাৰণে কৰিছে নে বেলেগৰ পৰা চাই পেলাই কৰিছে আপাৰ আসামতে দেখা পায় আপাৰ আসাম টিভি চিভি দেখা পায় থাকোঁ সেই হিচাপে এনেকুৱা অলপ আধুনিক কৰিম বুলি নতুনকৈ চেষ্টা কৰিছে বহুত ভাল লাগিছে আমি গৈ আছিলোঁ গৈ থাকোঁতে দেখা পাই আহিছোঁ এয়া আৰু বেলেগ ফেলা চাওক এইফালেদি ভেলা ঘৰ বনাইছে এইফালেদি ইয়াত সাংস্কৃতিক বোলা অনুষ্ঠান হ'ব কোনোবা গায়ক আহিব নেকি এটা লোকেল হ'ব না অঁ এইটো চাওক তলৰ পৰা দেখিছোঁ দৰং জিলাৰ এইখিনি গাঁওখনৰ নাম কওকচোন গাঁওখনৰ নাম হীৰাপাৰা আমাৰ দৰং জিলাৰ হীৰাপাৰা পৰিচুকা পাথৰীঘাট পৰিচুকা পাথৰীঘাট পৰিচুকা হীৰাপাৰা গাঁও দাদা বহুত বহুত ভাল লাগিল বহুত বহুত ধন্যবাদ দাদা আমাৰ ফালৰ পৰা থাকিল আপোনাৰ লগত আৰু ইয়াত মানে কি সাংস্কৃতিক অনুষ্ঠান হ'ব নেকি সাংস্কৃতিক সন্ধিয়া হ'ব কিন্তু মানে আমাৰ গাঁৱৰ ওচৰৰে কৰা হ'ব হয় বাহিৰৰ নহয় হয় হয় এয়া হয় হয় এফেঞ্চ চাওক বনাই আছে ফেঞ্চসকল ইয়াতে আজি ভিডিঅ'টো সামৰণি কৰিছোঁ ফেঞ্চসকল আকৌ এটা নতুন ভিডিঅ'ত লগ পাম আজিলৈ বাই বাই।